মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই গীতাৰাণী ডেকা আজি চতুৰ্থ শ্ৰেণীৰ অংকুৰণৰ 11 নম্বৰ পাঠত থকা পাঠ ব্ৰহ্মপুত্ৰৰ দ্বিতীয় খণ্ডটিলৈ আকৌ আহিছোঁ আহাচোন এই দ্বিতীয় খণ্ডটি আজি আমি আলোচনা কৰোঁ এয়া চোৱা ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি আমাৰ সভ্যতা সংস্কৃতি কেনেকৈ গঢ় লৈ উঠিছে লিখা এইটো বৰ ডাঙৰ কথা তোমালোকক কৈছে মানে ব্ৰহ্মপুত্ৰ নদীখন আমাৰ অসমৰ প্ৰাণকেন্দ্ৰস্বৰূপ নহয়নে আৰু এই নদীখনক কেন্দ্ৰ কৰি আমাৰ মানে অসমৰ সভ্যতা সংস্কৃতিনো কেনেকৈ গঢ়ি উঠিছে সেই বিষয়ে লিখিবলৈ কৈছে ঠিক আছে মই অকণমান তোমালোকক সহায় কৰি দিছোঁ তোমালোকে মন দি শুনিবা যে চোৱা আমাৰ অসমৰ প্ৰধান নদী দুখন আছে নহয়নে বাৰু ব্ৰহ্মপুত্ৰ আৰু বৰাক নহয় জানো গতিকে এই ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ ভিতৰত ব্ৰহ্মপুত্ৰ নদী অসমৰ প্ৰাণকেন্দ্ৰস্বৰূপ মানে অসমৰ আত্মা ব্ৰহ্মপুত্ৰ নদীক কেন্দ্ৰ কৰিয়েই কি কৰিছে অসমৰ সভ্যতা সংস্কৃতি গঢ়ি উঠিছে অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ আৰু দক্ষিণ পাৰত বিশাল জনজাতিয়ে বসবাস কৰি আহিছে আৰু এই অসমখন কি কৈছে মহামিলনৰ পুণ্যভূমি বুলিও কোৱা হয় কাৰণ নানা জাতি ধৰ্ম বৰ্ণ ভাষাৰ লোকে কি কৰিছে মিলাপ্ৰীতিৰে এই অসমত মানে ব্ৰহ্মপুত্ৰ নদী কেন্দ্ৰ কৰি জীৱিকা নিৰ্বাহ কৰি আহিছে এটা চোৱা ব্ৰহ্মপুত্ৰ নদীত কেন্দ্ৰ কৰি যে এই সভ্যতা সংস্কৃতি ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত কি হৈছে দলং নিৰ্মাণ হৈছে নহয় জানো তাৰ ফলত কি হৈছে যাতায়াত আৰু যোগাযোগ ব্যৱস্থা অধিক উন্নত হৈছে অৰ্থাৎ মানুহৰ সভ্যতা সংস্কৃতি আৰু অলপ আগবাঢ়ি গৈছে আকৌ চোৱা ব্ৰহ্মপুত্ৰ নদীত বিভিন্ন জাহাজ ফেৰী নাও এইবিলাক চলাচল হয় আৰু ইয়াৰ জৰিয়তে কি হয় বিভিন্ন বস্তু সামগ্ৰী মানুহ গাড়ী যান বাহন এইবিলাকো কি কৰা হয় জাহাজত বা ফেৰীত আন এটো পাৰৰ পৰা সেইটো পাৰলৈ কঢ়িওৱা হয় নহয়নে বাৰু আৰু তেনেকৈ কি হৈছে ব্যৱসায় বাণিজ্য ব্ৰহ্মপুত্ৰ নদীক কেন্দ্ৰ কৰিয়েই গঢ়ি উঠিছে অৰ্থাৎ সুচল ব্যৱস্থা এটাৰ মানে পৰিচালিত হৈ আহিছে নহয়নে বাৰু লগতে ব্ৰহ্মপুত্ৰ নদীত যিমানবিলাক মাছ কাছ শিশু আদি পোৱা যায় সেইবিলাক কি কৰিছে মাছমৰীয়াসকলে মাছমৰীয়া লোকে এই ব্ৰহ্মপুত্ৰ নদীৰ মাছ ধৰি তেওঁলোকে কি কৰে ব্যৱসায় কৰে বিক্ৰী কৰে কৰি জীৱিকা নিৰ্বাহ কৰি আছে অৰ্থাৎ মানুহে যিবিলাক জীৱন নিৰ্বাহৰ কাৰণে যিবিলাক বৃত্তি কৰে মানে যিটো কাম কৰে সেইটোক কোৱা হয় বৃত্তি মানে যিকোনো এটা কাম কৰি তেওঁ যদি খাই আছে পৰিয়াল পোহপালন দি আছে সেইটো কোৱা হয় বৃত্তি গতিকে এই বৃত্তিত কি হয় যিকোনো বৃত্তি যেনে মাছমৰীয়া নাৱৰীয়া নহয়নে বাৰু তাৰপিছত শিক্ষকতা ডাক্তৰ এই সকলোবিলাক বৃত্তি এতিয়া ব্ৰহ্মপুত্ৰ নদীক কেন্দ্ৰ কৰি কি হৈছে জাহাজৰ বা নাও চলোৱাবিলাক নাৱৰীয়া বৃত্তি গঢ় লৈ উঠিছে নহয়নে বাৰু তাৰপিছত আৰু কি কৰিছে মাছমৰীয়া হৈছে এনেকুৱাকৈ বৃত্তিবিলাক গ্ৰহণ কৰি মানুহে জীয়াই আছে আৰু এনেদৰে কি হৈছে আমাৰ ব্ৰহ্মপুত্ৰ নদীখনক কেন্দ্ৰ কৰি কি কৰিছে গোটেই অসমখনৰ সভ্যতা সংস্কৃতি গঢ়ি আহিছে আৰু আপুৰুগীয়া পূৰ্বৰ পৰা আহি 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 এনেকুৱা এটা পৰ্যায়ত উপনীত হৈছে আৰু কি হৈছে ব্ৰহ্মপুত্ৰ নদীক আমাৰ অসমৰ সকলো লোকে কি কৰে সেইকাৰণে মনে প্ৰাণে ভক্তি কৰে শ্ৰদ্ধা কৰে বহু ভাল পায় যদি ব্ৰহ্মপুত্ৰ নোহোৱা হৈ যায় তেতিয়া কিন্তু আমাৰ অসমৰ কি হ'ব পাৰে গতিকে সেয়েহে কি কৰে ব্ৰহ্মপুত্ৰ আমাৰ অসমীয়াৰ প্ৰাণ বুলি কোৱা হৈছে আৰু সেয়ে ব্ৰহ্মপুত্ৰ নদীক কেন্দ্ৰ কৰিয়েই অসমৰ সভ্যতা সংস্কৃতি গঢ়ি উঠিছে বুজি পালা নহয় তোমালোকে ধুনীয়াকৈ কথাখিনি চালি জাৰি বাৰে বাৰে শুনিবা তাৰপিছত নিজৰ কথাৰে লিখিবলৈ চেষ্টা কৰিবা তাৰপিছত চোৱা শব্দ সম্ভাৰ আৰু অভিধান চাই অৰ্থ লিখা যে শব্দ সম্ভাৰ তোমালোকৰ পাঠ্যপুথিৰ শেষৰ ফালে আছে আৰু লগতে যদি তাতে নোপোৱা তেতিয়াহ'লে অভিধান চাই হ'লেও এই অৰ্থকেইটা লিখিবলৈ কৈছে মই বাৰু তোমালোকক অলপ সহায় কৰিছোঁ চোৱা বুজাই দিছোঁ ধাৰাসাৰ ধাৰাসাৰ মানে কি নেৰা নেপেৰা নেৰা
নেপেৰা নেৰা নেপেৰা ছেদ ভেদ নথকা একেৰাহে অবিৰাম বুজি পালা নহয় মানে অনবৰতে চলি থকা এইটো হৈছে ধাৰাসাৰ তাৰপিছত চোৱা নদী মাতৃকটো হ'ল নৈ পাৰত উৰ্বৰা হোৱা বা সাৰুৱা দেশ নদী মাতৃক নৈ পাৰৰ উৰ্বৰা হোৱা বা সাৰুৱা দেশ এতিয়া এই নদী মাতৃক মানে কি কৈছে এতিয়া অসম এখন নদী মাতৃক দেশ এইমাত্ৰ মই কৈছিলোঁ অসমক কি কোৱা হয় নদী মাতৃক মানে নদীক কেন্দ্ৰ কৰিয়েই নদীৰ পৰাই কি হৈছে প্ৰচুৰ পৰিমাণৰ সম্ভাৱ্য কাৰণ নদীৰ পৰাই পানীৰ সোঁতৰ সৃষ্টি হয় তাৰ পৰা কি হয় বিজুলীও উৎপন্ন কৰে নহয় জানো সেইকাৰণে নদী মাতৃক নদীক আমি মাতৃৰ লগত তুলনা কৰিছে অসমত আৰু ব্ৰহ্মপুত্ৰক ইয়াৰ প্ৰধান মানে উৎস হিচাপে চিহ্নিত কৰিছে আৰু এই নদী মাতৃক উৰ্বৰা কিয় নৈ পাৰত কাৰণ ব্ৰহ্মপুত্ৰ নদীৰ দুয়ো পাৰে যেতিয়া বাৰিষা কালত ফেনে ফুটুকাৰে পানী উফন্দি চাৰিওফালে বাগৰি যায় তেতিয়া কি হয় পলস পৰে নহয়নে বাৰু পলস পৰে সাৰুৱা হয় উৰ্বৰা হয় তেতিয়া সেই ঠাইত কি হয় খেতি নদন বদন হয় সেইকাৰণে কোৱা হৈছে নদী মাতৃক বুজি পালা নহয় তাৰপিছত সংস্কৃতি সংস্কৃতি মানে হৈছে সংস্কৃতি হ'ল ৰীতি নীতি আগৰ পৰা চলি অহা ৰীতি নীতি বা পৰম্পৰা এইবিলাক তাৰপিছত চাওক অন্যতম অন্যতম মানে কি হৈছে লেখত ল'বলগীয়া মানে বহুতৰ ভিতৰত এটা বুজি পাইছানে মানে তোমালোকৰ শ্ৰেণীত আটাইবিলাকেই ভাল তাতকৈ সবাতোকৈ যিটো ভাল অন্যতম বুলি কোৱা হয় সেইটো গতিকে অন্যতম মানে আটাইতকৈ ভাল বা লেখত ল'বলগীয়া বুজি পাইছা নহয় তোমালোকে তাৰপিছত চোৱা পৰিবহণ পৰিবহণ মানে হ'ল কঢ়িওৱা মানে অনা নিয়া কৰা অনা নিয়া কৰা বা কঢ়িওৱা এতিয়া যিকোনো বস্তু বাহানি বা মানুহ দুনুহ জীৱ জন্তু এইবিলাক এঠাইৰ পৰা আনঠালৈ কঢ়িওৱা সেইটো কৈছে পৰিবহণ তাৰপিছত সভ্যতা সভ্যতা আৰু সংস্কৃতি প্ৰায় মিল আছে সভ্যতা হৈছে কি সাধুতা অৰ্থটো লিখিবলৈ লাগিলে তোমালোকে এটা শব্দ তেনেকৈ লিখিব পাৰা সাধুতা বা সৌজন্য কিন্তু সভ্যতা বুলি ক'লে কি হয় সভ্যতা একেদিনাই গঢ় লৈ নুঠে এই যে আমাৰ অসমৰ সভ্যতাৰ কথা কৈছে ব্ৰহ্মপুত্ৰ নদী কেন্দ্ৰ কৰি সভ্যতা হৈছে বহু হাজাৰ বছৰৰ পৰা বিভিন্ন জাতি জনজাতিৰ মানুহে বসবাস কৰি আহি আহি এটা পৰ্যায়ত উপনীত হয় এটা কি হয় উন্নত মানৰ জীৱন ধাৰণ প্ৰণালী পাইগৈ আৰু সেইটোকে কোৱা হয় সভ্যতা ঠিক আছে তাৰপিছত চোৱা জীৱিকা জীৱিকা মানে হ'ল মই অলপ আগতে কৈছোঁ বৃত্তি মানে যি কাম কৰি মানুহে জীয়াই থাকে বা পৰিয়ালক পোহপাল দিয়ে সেইটোকে জীৱিকা বুলি কয় আৰু তাৰ অৰ্থ হ'ব বৃত্তি উফন্দি উফন্দি মানে হ'ল কি ফুলি অহা বাঢ়ি অহা ফুলি অহা ঠিক আছে বাঢ়ি অহা এইকেইটা অৰ্থকেইটা তোমালোকে জানিলা এইখিনি তোমালোকে বহীত লিখি ল'বা তাৰপিছত চোৱা যুক্তাক্ষৰ ভাঙি পঢ়া আৰু লিখা আমাক ভাঙি কিনে পঢ়া আৰু লিখা বুলিছে ইয়াত দিয়াই আছে ধুনীয়াকৈ তোমালোকে কেৱল পঢ়িব লাগে আৰু বহীত লিখিবা ভলগা লয় গয়ল গ নহয়নে বাৰু এ চোৱা ল যোগ গ লয় গয়ল গ ল যোগ গ লয় গয়ল গ শব্দ দিছে ভলগা বলগা ন যোগ ধ নৈ ধয়ন্ধ সন্ধালন সন্ধালনি সযুগ্প হয়পয়স্প বাষ্প পুষ্প তযুগ ম যুগ ইয় তৈময়ত্ম তাত ইয়কাৰে ত্মীয় মাহাত্ম দৌৰাত্ম সযুগ পযুগ ৰ হয়পয়স্প তাত ৰকাৰে স্প্ৰ নিষ্প্ৰাণ দুষ্প্ৰাপ্য সযুগ কযুগ ৰ
হৈক্য স্ক তাত রকারে স্ক্র নিষ্ক্রিয় নিষ্ক্রান্ত নযুগ তযুগ্র নৈতন্ত তাত রকারেন্ত্র মন্ত্র যন্ত্র খুব টান টান শব্দ আছে তোমালোকে শুদ্ধ আর স্পষ্টক পড়িবলৈ চেষ্টা করিবা ঠিক আছে তারপর চা যুক্তাক্ষর গঠন করা এইবার কৈছে ল যুগ্য লয় গয়ল গ ন যুগ্ধ নৈধ্যন্ধ হ যুগ্প হয় পয়স্প ত যুগ ম যুগ ইয় তয় ময়ত্ম তাত ইয়কারে ম্য হ যুগ প যুগ র হয় পয়স্প তাত রকারে স্প্র হ যুগ ক যুগ র হয় কয়স্ক তাত রকারে স্ক্র ন যুগ ত যুগ র নৈতয়ন্ত তাত রকারেন্ত্র ঠিক আছে পড়িবা তোমালোকে ভালদরে এতিয়া চোৱা যুক্তাক্ষরবোৰে একোটাকৈ শব্দ গঠন করা এই যুক্তাক্ষরকেইটা যে দিছে একোটাকৈ শব্দ লিখিব দিছে এটা শব্দ তোমালোকে পালা ইতিমধ্যে তথাপিও মই লিখি দিছো সন্ধালন হৈপয়স্পৰে বাষ্প লিখিব পাৰো আমি এইটোৰে আমি নিষ্প্ৰাণ লিখিব পাৰো নহয়নে এইটোৰে নিষ্ক্ৰিয় লিখিব পাৰো এইটোৰে আমি লিখিব পাৰো নিয়ন্ত্ৰণ এইটোৰে লিখিব পাৰো আমি আত্মা মহাত্মা হয়নে এনেকৈ আমি লিখিব পাৰো তোমালোকে বেলেগ শব্দও লিখিব পাৰিবা এতিয়া পঢ়ু আহা ব্ৰহ্মপুত্ৰ থকা শিশু বৰ্তমান দুষ্প্ৰাপ্য হৈ আহিছে ব্ৰহ্মপুত্ৰৰ নিচিনা ভলগাঁও এখন ডাঙৰ নদী সন্ধালনী মানে সকলোৱে জনা শুনা তাহানিৰে পৰা আমাৰ গীতিকাৰসকলে ব্ৰহ্মপুত্ৰ নদীক লৈ গীত ৰচনা কৰিছে পঢ়িবা তোমালোকে জোৰে জোৰে তাৰপিছত এইকেইটা তোমালোকৰ বাবে দিছে যুক্তাক্ষৰ ভাঙি লিখা এতিয়া এইটো কি হ'ব হ যোগ ম হয় ময়হ ম এইটো চোৱা ন যোগ ত যোগ উ নৈতন্ত তাত উকাৰেণটো তাৰপিছত চোৱা ক যোগ ত এইটো কি হ'ব কৈতয়ক্ত এইটো চোৱা আমি আগতেও পাইছোঁ স যোগ ধ হৈথস্থ এইটো চোৱা ন যোগ ত যোগ ৰ নৈতয়ন্ত তাত ৰকাৰেয়ন্ত্ৰ তাৰপিছত চোৱা এইটো স যোগ ক যোগ ঋ হৈকয়স্ক তাত ঋকাৰে স্ক্ৰি হৈ গ'ল তোমালোকে এনেকৈ ধুনীয়া আখৰেৰে লিখিবা তাৰপিছত চোৱা দফাটো পঢ়া আৰু তাত থকা নাম বুজোৱা শব্দবোৰ বাছি উলিয়াই লিখা কি লিখিব দিছে নাম বুজোৱা শব্দবোৰ আমাক লিখিব দিছে ক'ত লিখিব লাগিব ইয়াতে এতিয়া চোৱা ব্ৰহ্মপুত্ৰ হিমালয় আমি ইয়াতে যিবিলাকৰ নাম বুজাইছে সেইটোৱে লিখিম গতিকে নাম বুজোৱা ইয়াতে লিখিলোঁ ব্ৰহ্মপুত্ৰ হিমালয় নহয়নে বাৰু তাৰপিছত আৰু কি আছে মানস এটা নাম আৰু কি আছে নাম বাৰু নাম বুজোৱা অসমত হয়নে এই যে অসম অসমটো নাম বুজাইছে অসমত আৰু লুইত হয়নে এনেকৈ আমি নাম বুজোৱা শব্দবোৰ বাছি উলিয়াই লিখিব লাগে এতিয়া তোমালোকে ইয়াতে আৰু যদি ওলাব পাৰে তোমালোকে চিন্তা কৰিবা আৰু লিখিবা এইটো কিয় দিলে বাৰু জানানে ইতিমধ্যে আমি পদ চাৰিটা পদ পাইছোঁ নহয় জানো তাৰে প্ৰথমটো আছিলে বিশেষ্য আৰু নাম বুজোৱা পদকে বিশেষ্য পদ বোলে নহয়নে বাৰু আমি পাই আহিছোঁ গতিকে এই যে নাম বুজোৱা শব্দবোৰ বাছিব দিছে এইটো আচলতে বিশেষ্য পদ বুজি পালা নহয় তাৰপিছত চোৱা তলত দিয়া বাক্যবোৰৰ আস্তনা পদবোৰত লগ লাগি থকা শব্দ বিভক্তিবিলাক পৃথক কৰি দেখুওৱা পৃথক মানে ভাগ কৰা
আৰু কোনবিলাক শব্দ আস্তনা বুলি কৈছে শব্দ বিভক্তি লাগি থকা লগত লাগি থকা এতিয়া সোৱা অসমৰ বহুতো উপনদী এই নদীত পৰিছে এতিয়া বাক্যত ব্যৱহাৰ হোৱা ৰূপ অসমৰ ইয়াত ব্যৱহাৰ হৈছে নহয়নে বাৰু আৰু ইয়াতে শব্দৰ মূল ৰূপ কি বুলি কৈছে অসমটোহে মূল শব্দ আৰু যোগ হোৱা শব্দ মানে বিভক্তি বিভক্তি কি যোগ হৈছে ৰ যোগ হৈছে এতিয়া তলত আমি লিখিব লাগে আস্তনা শব্দ কেইটাৰহে দিছিলে গতিকে ইয়াতে আমি কি লিখিম শব্দটো আছে কি নদীত নহয়নে বাৰু তাৰপিছত শব্দৰ মূল শব্দ কি হ'ব নদী আৰু ইয়াতে কি যোগ হৈছে ত শব্দ বিভক্তি যোগ হৈছে বুজি পালা নহয় তোমালোকে এনেকৈ থাকিলে নিশ্চয় উলিয়াব পাৰিবা বিভক্তি কেইটা চিনি পাবা তাৰপিছত চোৱা জানো আহা ব্ৰহ্মপুত্ৰ নদীক কেন্দ্ৰ কৰি বহুতো লোকে জীৱিকা নিৰ্বাহ কৰে জীৱিকাৰ বাবে কোনে কি কৰে মানে ব্ৰহ্মপুত্ৰ নদীক লৈ বহুতে জীৱিকা নিৰ্বাহ কৰি আহিছে নহয় জানো গতিকে কোনে কি কৰে এয়া চাবা এতিয়া আমাক দিছে মাছমৰীয়া এটা জীৱিকা হয়নে মাছমৰীয়াই কি কৰে মাছ মাৰি জীৱিকা নিৰ্বাহ কৰে মাছমৰীয়া জীৱিকা নাৱৰীয়া জীৱিকা নহয়নে বাৰু নাও হ'ল জল পৰিবহণৰ স্থানীয় যান নাৱেৰে যাত্ৰী অনা নিয়া কাঠ বা মাটিৰ বাচন আদি সামগ্ৰী কঢ়িওৱা কাম কৰি জীৱিকা নিৰ্বাহ কৰে তাৰপিছত আৰু কি আছে জীৱিকা ঘাটোৱালে ঘাটোৱালে কি কৰে নৈৰ ঘাট ৰখে নৈৰ ঘাটত ৰখি থাকে এই নাও বা জাহাজৰ পৰা উঠা নমাত সহায় কৰে সেইটো এটা জীৱিকা মনত ৰাখিবা ফেৰী চালকে কি কৰে নদী পথত যাতায়াতৰ বাবে ফেৰী চলায় মানে নদীত মানুহে অহা যোৱাৰ কাৰণে ফেৰী চলায় পানীভাৰী এটা জীৱিকা হয় আৰু কি কৰে ভাৰেৰে কান্ধত ভাৰ লৈ পানী কঢ়িয়াই বিতৰণ কৰি ফুৰে তাৰপিছত মহল বা খণ্ডৰ কৰকাতল সংগ্ৰহ কৰে মহলদাৰে কি কৰে খণ্ডৰ কৰকাতল সংগ্ৰহ কৰে মানে এই বজাৰ সমাৰ বজাৰ যে বহে বজাৰত কি কৰে বিভিন্ন যিবিলাক মানুহে বস্তু বেচা কিনা কৰিবলৈ যায় তেওঁলোকৰ পৰা এটা কৰ সংগ্ৰহ কৰে সেইটো কোৱা হয় মহলদাৰ আৰু মহলদাৰো এটা জীৱিকা বুজি পালা নহয় আমি জীৱিকা কোনে কি জীৱিকা পালন কৰি আহিছে আমি সেইকেইটা গম পালোঁ নহয়নে বাৰু তাৰপিছত কৈছে শেষত নদী কেন্দ্ৰ কৰি গঢ়ি উঠা ব্যৱসায় জীৱিকাৰ নাম লিখা এতিয়া এইকেইটা হ'ল এটা এটা জীৱিকা কিন্তু এই জীৱিকাকেইটা কিন্তু কি এতিয়া মহলদাৰটো কিন্তু আকৌ নদীক কেন্দ্ৰ কৰি নহয় এইটো বজাৰ সমাৰতহে মহলদাৰ থাকে বুজি পালানে গতিকে ইয়াত আমাক এতিয়া কৈছে নদীক কেন্দ্ৰ কৰি গঢ়ি উঠা ব্যৱসায় জীৱিকাৰ নাম এতিয়া আমি কি লিখিব পাৰোঁ ব্যৱসায় কি হ'ব পাৰে বা জীৱিকা মাছমৰীয়াটো নদীক কেন্দ্ৰ কৰি হয় নহয়নে বাৰু নাৱৰীয়াটো নদীক কেন্দ্ৰ কৰি জীৱিকা হয়নে খাটোৱালটো নদীক কেন্দ্ৰ কৰি হয় ফেৰী চালকটো হয় নহয়নে বাৰু কিন্তু পানীভাৰী আৰু মহলদাৰ এই দুটা কিন্তু নদীক কেন্দ্ৰ কৰি নহয় তাৰপিছত হ'ব পাৰে পানীভাৰীয়ে যদি নদীৰ পৰা পানী আনে কিন্তু মানুহে যিহেতু বিশুদ্ধ পানীহে খায় গতিকে নদীৰ পানী নিলে মানুহে নাখায় নহয় জানো গতিকে সেইকাৰণে পানীভাৰীটো নদীক কেন্দ্ৰ কৰি গঢ়ি উঠা জীৱিকা নহ'বও পাৰে বা ক'লে আমাৰ ভুল হ'ব পাৰে এতিয়া এইবিলাক জীৱিকা আৰু লগতে ব্যৱসায় কি হ'ব নদীক কেন্দ্ৰ কৰি মাছৰ ব্যৱসায় হয় নদীত মাছ ধৰি নদীৰ পৰা মাছ লৈ মানুহে কি কৰে বিক্ৰী কৰে বজাৰত বিক্ৰী কৰে ঘৰে ঘৰে গৈ বিক্ৰী কৰে আজিকালি নহয় জানো গতিকে মাছৰ এটা ব্যৱসায় গঢ়ি উঠিব পাৰে নহয়নে আৰু কি হয় জাহাজৰ ব্যৱসায় কাৰণ জাহাজ বা ফেৰী কি হয় মানুহ যেতিয়া অনা নিয়া কৰে নৈৰে তেতিয়া এনেইটো নিনিয়ে পইচাৰহে লয় গতিকে সেইটো জীৱিকাও হ'ল আৰু সেইটো ব্যৱসায়ো হ'ল নহয়নে বাৰু এনেধৰণে নদীক কেন্দ্ৰ কৰি বিভিন্ন ব্যৱসায় আৰু জীৱিকা মানুহে কৰি আহিছে ছাত্ৰ ছাত্ৰীসকল আমাৰ এই পাঠটিৰ দ্বিতীয় খণ্ডটি ইমানতে সমাপ্ত হ'ল তৃতীয় খণ্ডটি অতি সোনকালে তোমালোকৰ বাবে লৈ আহিম আজিলৈ এৰিছোঁ ধন্যবাদ